নগর নেহরু বলি দ্বন্দ্ব ভ্যানদ্বন্দ্ব জাতির স্বার্থ বিপ্লবর নাম শিল্পী সমাজর সময়ের আহ্বান শুনি রাজপথত শিল্পী কলা কুশলী মূল আহ্বান হয়তো জাতির আহ্বান জাতিয়ে বিচারিছে যেতিয়া ভাষায় যেতিয়া বিচারিছে সাহিত্যই যেতিয়া বিচারিছে যেতিয়া বিপন্ন হৈছে সাহিত্য সংস্কৃতি বিপন্ন হব বলে যেতিয়া শঙ্কাবোধ করেছে অসমীয়াই তেতিয়াই রাজপথত ওলাই আহিছে জন্মৰ পৰা দেখি আহিছো প্রতিটো ক্ষেত্রত আমি সংগ্রামেই কৰিবলগীয়া হৈ আহিছে নগাঁৱৰ নেহেৰুবালিত শিল্পী সমাজে নাগরিকত্ব সংশোধনী আইনৰ বিৰোধিতা কৰি এনেকৈয়ে সমবেত হৈছে গৰজি উঠিছে চৰকাৰৰ সিদ্ধান্তৰ বিৰুদ্ধে এই একটৰ আমি প্ৰতিবাদ কৰিছো সকলোৱে আমাৰ অসম ভূমিয়ে হৈ থাকিব আমি সকলোৱে একে মুঠে একে সুৰে প্ৰতিবাদ কৰিবলৈ সাব্যস্তক প্ৰতিবাদ কৰি নিজৰ অধিকাৰ সাব্যস্ত কৰিবলৈ চেষ্টা কৰিছো একেই গীতৰ আধাৰত যোৰহাটত সমবেত হৈছে শত সহস্ৰ লোক যোৰহাটত গীত আকৌ যদি ওলাই যাব লাগে শৰাইঘাট লৈ শৰাইঘাটলৈ আকৌ ওলাই যোৱাৰ সংকল্প যোৰহাটত আমি সকলো মাৰ মাতি ওলাইছো আমি কামি নামানো দেহৰ শেষ বিন্দু তেজ থকালৈকে আমি কামিহে প্ৰতিবাদ কৰি যাম বিশ্ব জাতীয় জনসংস্কৃতি সংগঠনৰ নেতৃত্বত যি আন্দোলন হৈছিল সেই আন্দোলনৰ এতিয়া বিশ্বব্যাপী জন আন্দোলনৰ স্থাপন প্ৰতিষ্ঠিত হৈছে মুঠতে সাংস্কৃতিক প্ৰতিবাদৰ মাজেদি এতিয়া ৰাজ্যৰ বিভিন্ন শিল্পী সমাজ গৰজি উঠিছে নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে কবিতা আৰু কথাৰ মাজত শিল্পী সমাজে এনেকৈয়ে খুব খং উজাৰি হিয়া উজাৰি কৈছে এই কা আমাক নালাগে গোটেই পৃথিৱীখনত কেৱল বৈষম্য আনি থৈছে ৰাজনীতি একমাত্ৰ আৰু সম্প্ৰীতি আৰু শৃংখলা বজাই ৰাখিছে সংস্কৃতিয়ে
ক্রিয়া আর সংস্কৃতিয়ে মানুষক ঐক্যবদ্ধভাবে জিয়াই থাকবলে সাহস দিছে। নগাঁৱৰ পৰা তপন কুমাৰ বৰা আৰু যোৰহাটৰ পৰা ৰাজীৱ বৰা, ৰিপোৰ্ট DY 365।